নমস্কাৰ বন্ধুসকল, মোৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক দেখাম কেনেকৈ আপোনালোকে নিজৰ মোবাইলত ইউটিউব ভিডিঅ'ৰ কাৰণে থাম্বনেইল বনাব। তাৰ কাৰণে আপোনালোকে পিক্সেল এপ নামৰ এই এপছটি ডাউনলোড কৰি ল'ব প্লে ষ্ট'ৰৰ পৰা। এতিয়া নামটো চেঞ্জ হৈ গ'ল, পিকচাৰ এডিট বুলি ওলাব। এইটো ডাউনলোড কৰাৰ পাছত আপুনি এপছটো অ'পেন কৰি ল'ব। এপছটো অ'পেন কৰাৰ পাছত এনেকৈ ইণ্টাৰফেচ দেখা পাব। ওপৰত 3 ডট এনেকৈ দেখাব। 3 ডটত ক্লিক কৰি আপুনি ইয়াত ইমেজ সাইজটো সিলেক্ট কৰি ল'ব। ইয়াত ইউটিউব থাম্বনেইলত ক্লিক কৰি দিলে আপোনাৰ ইউটিউবৰ থাম্বনেইলৰ কাৰণে যি সাইজ এইটো আহি যাব। তাৰপিছত আপুনি নিউ টেক্সট ক্লিক কৰি ডিলিটত ক্লিক কৰি দিব। ডিলিট কৰি অ'কে কৰি ল'ব। তাৰপিছত আপুনি ইয়াত কালাৰ চেঞ্জ কৰিব পাৰে। ইয়াত গৈ আপুনি কালাৰ বনাব পাৰে। ইয়াত হোৱাইট আৰু ব্লু আছে, মই ৰেড আৰু ব্লেক কৰিম। তো আপুনি ইয়াত দুটা ডট দেখা পাইছে, তাত ক্লিক কৰি আপুনি এই ডটটো লৈ যাব ৰেডত। এইটোৱে ৰেড হৈ গ'ল আৰু ছেকেণ্ডটো মই ব্লেক কৰি দিম। ব্লেক হৈ গ'ল, অ'কে কৰি দিম। এইটো ৰেড আৰু ব্লেক আহি গ'ল। এইটো ৰাইট চিনটোত ক্লিক কৰি দিম, অ'কে। এতিয়া ইয়াত মই টেক্সট এডিট কৰিম। প্লাছ চিনত ক্লিক কৰি টেক্সট ওপৰত প্লাছ চিনটোত ক্লিক কৰি টেক্সট এডিট কৰি দিম। ইয়াত অসমীয়াত লিখিম থাম্বনেইল কেনেকৈ বনাব। এইটো মই অসমীয়াত লিখি ল'লোঁ আৰু ইয়াৰ আখৰৰ ষ্টাইল চেঞ্জ কৰিব পাৰে। তাৰ কাৰণে আপোনালোকে ফন্ট ডাউনলোড কৰিব লাগিব। আৰু ফন্ট কেনেকৈ ডাউনলোড কৰিব, ক'ৰ পৰা ডাউনলোড কৰিব, মই তাৰ কাৰণে এটা বেলেগ ভিডিঅ' বনাই দিম। ইয়াত বিভিন্ন ধৰণৰ আপুনি আখৰৰ ষ্টাইল কৰিব পাৰে। মই ইয়াত চিম্পুল থ'ম। চিম্পুল থাম্বনেইল কেনেকৈ বনাব। আপুনি ইংলিছ, হিন্দী, অসমীয়া যিকোনো ফন্ট ডাউনলোড কৰিব পাৰে। আৰু এতিয়াত মই ইংলিছত লিখি দিম হাউ মেক থাম্বনেইল। অ'কে কৰি দিম। এইটোও মই ইয়াৰ ফন্ট ডাউনলোড কৰি থৈছোঁ। নতুন ষ্টাইলত মই ফন্টটো দি দিম। ব্লেক বৰ্ডাৰ দি দিম ইয়াত। এইবিলাক আপুনি কৰিব পাৰে ডিজাইন ইয়াত। মই এইটো জাষ্ট এনে বনাইছোঁ আপোনালোকক দেখাবৰ কাৰণে। আপুনি আৰু নিজৰ আইডিয়া লগাই ইয়াত ধুনীয়াকৈ এডিট কৰিব পাৰে। ইউটিউবত 90% থাম্বনেইল মোবাইলত বনায় এনেকৈ পিক্সেল এপ ইউজ কৰি। আৰু মই ইয়াত ফন্টটো চেঞ্জ কৰি দিম। মই ডাউনলোড কৰি থৈছোঁ ফন্ট এটা, এইটো দি দিম। এইটো আহি গ'ল। আৰু ইয়াত আপুনি পিকচাৰ সোমাব পাৰে আৰু কিবা লগো সোমাব পাৰে। তেনেকৈ থাম্বনেইল বনাই ল'ব পাৰে আপোনাৰ নিজৰ মোবাইলত। আপুনি মোৰ চেনেলটোত নতুন হয়, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু লাইক কৰিব। আৰু কিবা বুজি নাপালে তলত কমেণ্ট কৰিব, মই আপোনালোকক ভালকৈ বুজাই দিম। টুইটাৰটো মোক নালাগে, মই এইটো কাটি ওলাই দিলোঁ।
অ'কে ৰাইটত ক্লিক কৰি দিম, এইটো আহি গ'ল। এইটো চাইজটো সৰু কৰি তলত লৈ যাম। এনেকৈ আপুনি লগো চগো এড কৰিব পাৰে আপোনাৰ নিজৰ। গোটেইখিনি হৈ যোৱাৰ পাছত আপুনি ওপৰত ছেভ বুলি এটা চিম্বল আছে, তাত ক্লিক কৰি আপুনি এইটো ছেভ কৰি ল'ব পাৰে। ছেভ এজ ইমেজ, ছেভ টু গেলেৰী কৰি দিলে ইমেজটো ছেভ হৈ যাব। ইমানটোৱে, ভিডিঅ'টো সম্পূৰ্ণ চাব। ধন্যবাদ।